নমস্কাৰ সকলোকে জ্ঞান পৰিলৈ স্বাগতম জনাইছো আজিৰ ভিডিওটো আসাম হিষ্ট্ৰী এমসিকিউৰ সেকেন্ড পাৰ্ট আৰু এই এমসিকিউ খিনি আসাম পুলিচৰ এসআই আৰু এবিইউৰ কাৰণে বহুত ইম্পৰ্টেন্ট সো আপোনালোকে ভিডিওটো শেষলৈকে চাবলৈ যত্ন কৰিব আজি প্ৰথম কোৱেশ্চনটো হ'ল হু ইজ দা অথৰ অফ দৰং ৰাজবংশাৱলী কোনে দৰং ৰাজবংশাৱলী লিখিছিল কাৰেক্ট আনসাৰ ইজ সূৰ্যখৰি দৈৱগ্ন The first census of Ahom was carried out during the reign of কাৰ দিনত অসমত প্ৰথম জনগণনা আৰম্ভ হৈছিল কাৰেক্ট আনসাৰ ইজ সুহুংমুং সুহুংমুঙৰ আহোম ৰজা সুহুংমুঙৰ দিনত অসমত প্ৰথম জনগণনা আৰম্ভ হৈছিল The last independent Ahom king was ষৰজন স্বাধীন আহোম ৰজা কোন আছিল কাৰেক্ট আনসাৰ ইজ পুৰন্দৰ সিংহ বদন বৰফুকন was assassinated by বদন বৰফুকনক কোনে হত্যা কৰিছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব ৰূপ সিং সুবেদাৰ The Battle of Saraighat was fought in সৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব 1671 মুলা গাভৰু ডাইড ফাইটিং এগেইনষ্ট মুলা গাভৰুৱে কাৰ বিৰুদ্ধে যুঁজি প্ৰাণাহুতি দিছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব তুৰ্বক The Ahoms entered Assam through আহোমসকলে অসমত কোনফালেদি প্ৰৱেশ কৰিছিল আৰু কাৰেক্ট অপচনটো হ'ব পাটকাই পাছ বৰফুকন was the governor of বৰফুকন কোন অংশৰ শাসনকৰ্তা আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব কামৰূপ The first king of Koch dynasty was কোচ ৰাজবংশৰ প্ৰথম ৰজা কোন আছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব বিশ্ব সিংহ শুক্লধ্বজ was popularly known as শুক্লধ্বজ কি নামেৰে জনাজাত আছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব চিলাৰা Another name of মহাৰাজা নৰনাৰায়ণ মহাৰাজ নৰনাৰায়ণৰ আন এটা নাম কি আছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব মল্লদেৱ When did Silarai invade Ahom kingdom and defeated Ahoms? Silarai কেতিয়া আহোম ৰাজ্য আক্ৰমণ কৰিছিল আৰু আহোম সকলক পৰাজিত কৰিছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব 1562 The first Muamoriya uprising started during the reign of কাৰ ৰাজত্বকালত মুৱামৰীয়া বিদ্ৰোহৰ সূত্ৰপাত হৈছিল আৰু ইয়াৰ এনসাৰটো হ'ব লক্ষী সিংহ The founder of the Varman dynasty বৰ্মন বংশৰ প্ৰতিষ্ঠাতা কোন আছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব পুষ্য বৰ্মন The Kamrup king who took part in Mahabhuti war মহাভাৰতৰ যুদ্ধত অংশগ্ৰহণ কৰা কামৰূপৰ ৰজাজন কোন আছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব ভগদত্ত The Ahoms entered ব্ৰহ্মপুত্ৰ ভেলী in আহোমসকলে ব্ৰহ্মপুত্ৰ উপত্যকাত কেতিয়া প্ৰৱেশ কৰিছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব 1228 AD 1228 খ্ৰীষ্টাব্দত The Koch coins were known as কোচসকলৰ মুদ্ৰাটো কি নামেৰে জনা গৈছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব নাৰায়ণী Who wrote তুংখুঙীয়া বুৰঞ্জী তুংখুঙীয়া বুৰঞ্জী কোনে লিখিছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব শ্ৰীনাথ বৰবৰুৱা In which place the first battle fought by the Ahoms against the Mughals আহোম আৰু মোগলৰ মাজত সৰ্বপ্ৰথম ৰণখন ক'ত হৈছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব ভৰলি Sadiya Guhai post was created during the reign of which Ahom king কোনজন আহোম ৰজাৰ দিনত সদিয়া গুহাই পদৰ সৃষ্টি হৈছিল আৰু ইয়াৰ কাৰেক্ট অপচনটো হ'ব সুহুংমুং আজিৰ ভিডিঅ'ত ইমানেই আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে নিশ্চয় লাইক আৰু সাবস্ক্ৰাইব কৰিব নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম